तो नाम श्री अभीर घटवार हाय मुखरगढ़ प्रतापगढ़ बागान मुखरगढ़ डिवीजन 11 नंबर लाइन दिगंत मोर निजर देवता ए लड़ा होय आरो मो बागान साकरी गासलो 12 सनत रिटायर होलु एते खेती करी थाकु आरो भगवान आशीर्वाद लड़ाई टिकट पाई आज जो युक्त करिले आरो हाय केने लागिसे आमा नाय खूब ভাল লাগিছে হিসাবে আজি ভাল লাগিছে আৰু বহুত দিন দুইবাৰ হাৰিল 2006 চনৰ টিকেট পালে হাৰিল 2011 চনৰ টিকেট পালে তেতিয়াও হাৰিল আৰু আজি বৰ্তমান 24 চনতে জয়ী হৈছে 2006ৰ পৰাই কৰি আছিলে বিজেপি কৰি আছে কৰি আছে জয় হোৱা নাছিল 11 তো এবাৰ টিকেট পালে 2011 তাত এই সময়তো জয় নহ'ল এতিয়া বৰ্তমান 24 চনতে আৰু জয় লাভ কৰিছে দেখে নাই নাই কোৱা হয় নিয় ইচ্ছা মতে আৰু অন্য পাৰ্টিত যোৱা নাই যি হয়তো চৰকাৰে য'ত পঠাইছে তাতেই কিবা হ'লেও কৰি খাই আছিলে এইবাৰ বৰ্তমান বিহালী কমিটিত এম এল এ টিকেট পালে জয় লাভ হৈছে ভালে মইতো ভাবিছোঁ লাগিলে ঘৰুৱা হিচাপ কাকো একো দিব নালাগে সমাজীয় হিচাপক যদি ৰাইজক কিবা কাম কৰি দেখুৱালে ধৰ ভৱিষ্যতলৈও আৰু ৰাইজেও তাক দিবলৈ বাধ্য হ'ব কৰি দিম বোলে এইটো মোৰ আছে কথা কাৰণে ধৰ আপুনি জিকিলে বুলি আৰু ৰাইজলৈহে ৰজা হ'ল ৰাইজৰ কাম নকৰিলে তাক আৰু পিছৰ বাৰে কোনে দিব এতিয়া ৰাইজক যিবিলাক নাই পোৱা বস্তুৰ পাব লাগে নাই হোৱাবিলাক হ'লে চবৰে মনটো ভাল লাগিব তেতিয়াহে ই আৰু দুবাৰ টিকেট পাবলৈ জিকিব পাৰিব এইটো মোৰ মনৰ ভাৱ নাই এতিয়া আমি একো আশা নাই কৰা নাই কৰা ৰাইজৰ নামটো মোৰ নাম শ্ৰী অভীৰ ঘটোৱাৰ হয় মুখৰগড় প্ৰতাপগড় বাগান মুখৰগড় ডিভিজন 11 নম্বৰ লাইন দিগন্ত মোৰ নিজৰ দেউতা এই ল'ৰা হয় আৰু মই বাগানত চাকৰি গাইছিলোঁ 12 চনত ৰিটায়াৰ হ'লোঁ এতিয়া খেতি কৰি থাকোঁ আৰু ভগৱানৰ আশীৰ্বাদে ল'ৰাই টিকেট পাই আজি জয় যুক্ত কৰিলে আৰু কেনে লাগিছে নাই খুব ভাল লাগিছে হিচাপে আজি ভাল লাগিছে আৰু বহুত দিন দুইবাৰ হাৰিল 2006 চনৰ টিকেট পালে হাৰিল 2011 চনৰ টিকেট পালে তেতিয়াও হাৰিল আৰু আজি বৰ্তমান 24 চনতে জয়ী হৈছে 2006ৰ পৰাই কৰি আছিলে বিজেপি কৰি আছে জয় হোৱা নাছিল 11 এবাৰ টিকেট পালে 2011 তাত এই সময়তো জয় নহ'ল এতিয়া বৰ্তমান 24 চনতে আৰু জয় লাভ কৰিছে নাই নাই কোৱা নিয় ইচ্ছা মতে আৰু অন্য পাৰ্টিত যোৱা নাই যি হয়তো চৰকাৰে য'ত পঠাইছে তাতেই কিবা হ'লেও কৰি খাই আছিলে এইবাৰ বৰ্তমান বিহালী কমিটিত এম এল এ টিকেট পালে জয় লাভ হৈছে ভালে মইতো ভাবিছোঁ লাগিলে ঘৰুৱা হিচাপ কাকো একো দিব নালাগে সমাজীয় হিচাপক যদি ৰাইজক কিবা কাম কৰি দেখুৱালে ধৰ ভৱিষ্যতলৈও আৰু ৰাইজেও তাক দিবলৈ বাধ্য হ'ব কৰি দিম বোলে এইটো মোৰ আছে কথা কাৰণে ধৰ আপুনি জিকিলে বুলি আৰু ৰাইজলৈহে ৰজা হ'ল ৰাইজৰ কাম নকৰিলে তাক আৰু পিছৰ বাৰে কোনে দিব এতিয়া ৰাইজক যিবিলাক নাই পোৱা বস্তুৰ পাব লাগে নাই হোৱাবিলাক হ'লে চবৰে মনটো ভাল লাগিব তেতিয়াহে ই আৰু দুবাৰ টিকেট পাবলৈ জিকিব পাৰিব এইটো মোৰ মনৰ ভাৱ নাই এতিয়া আমি একো আশা নাই কৰা নাই কৰা ৰাইজৰ কাম যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099317330 অথবা 7099017990 নম্বৰত।